নমস্কাৰ। সুপ্ৰাভেণ্টিকুলাৰ টিকিকাৰ্ডিয়া ৰোগত আক্ৰান্ত ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াক কালি পুৱা বেংগালুৰুৰ নাৰায়ণা হেলথ চিটিত ভৰ্তি কৰা হৈছিল। অসমৰ পৰা বহু শুভাকাংক্ষী আৰু সাংবাদিক বন্ধুৱে আমাক যোগাযোগ কৰি আছে তেখেতৰ স্বাস্থ্যৰ খবৰ লোৱাৰ বাবে। তথাপিতো বহু লোকক আমি ফোনযোগে উত্তৰ দিব পৰা নাই। তাৰোপৰি কৰ্ণাটক আৰু তামিলনাডুত কৰ্মৰত বহু সংখ্যক লোকে চিকিৎসালয়লৈ আহি তেখেতক লগ কৰিব বিচাৰিছিল, সাক্ষাৎ কৰিব বিচাৰিছিলে। তথাপিতো বেছি সংখ্যকে তেখেতক সাক্ষাৎ কৰিব পৰা নাই চিকিৎসালয়ৰ বিভিন্ন ৰোলৰ বাবে, বিভিন্ন নিয়মৰ বাবে। তাৰ বাবে সেয়েহে আমি সকলোখিনি তেখেতৰ শুভাকাংক্ষী, ক্ষমাপ্ৰাৰ্থী, ওচৰত ক্ষমাপ্ৰাৰ্থী। হৃদৰোগ বিশেষজ্ঞ ডক্টৰ শ্ৰীষা শংকৰ মায়া আৰু ডক্টৰ কপিল কুমাৱাটৰ অধীনত ইতিমধ্যে কালিৰ পৰা তেখেতৰ সকলোখিনি ডায়েগনচিছ সম্পন্ন হৈছে। আজিও এটা টেষ্ট আছিল, সেইটোও সম্পন্ন হৈছে। এতিয়ালৈকে আমাক যি জানিবলৈ দিয়া অনুসৰি তেখেতক কাইলৈ পুৰা অস্ত্ৰোপচাৰ সম্পন্ন কৰা হ'ব। অসমবাসীৰ যি মৰম আৰু আশীৰ্বাদ, তাৰ বাবে অখিল গগৈ ডাঙৰীয়াই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। নমস্কাৰ। সুপ্ৰাভেণ্টিকুলাৰ টিকিকাৰ্ডিয়া ৰোগত আক্ৰান্ত ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াক কালি পুৱা বেংগালুৰুৰ নাৰায়ণা হেলথ চিটিত ভৰ্তি কৰা হৈছিল। অসমৰ পৰা বহু শুভাকাংক্ষী আৰু সাংবাদিক বন্ধুৱে আমাক যোগাযোগ কৰি আছে তেখেতৰ স্বাস্থ্যৰ খবৰ লোৱাৰ বাবে। তথাপিতো বহু লোকক আমি ফোনযোগে উত্তৰ দিব পৰা নাই। তাৰোপৰি কৰ্ণাটক আৰু তামিলনাডুত কৰ্মৰত বহু সংখ্যক লোকে চিকিৎসালয়লৈ আহি তেখেতক লগ কৰিব বিচাৰিছিল, সাক্ষাৎ কৰিব বিচাৰিছিলে। তথাপিতো বেছি সংখ্যকে তেখেতক সাক্ষাৎ কৰিব পৰা নাই চিকিৎসালয়ৰ বিভিন্ন ৰোলৰ বাবে, বিভিন্ন নিয়মৰ বাবে। তাৰ বাবে সেয়েহে আমি সকলোখিনি তেখেতৰ শুভাকাংক্ষী, ক্ষমাপ্ৰাৰ্থী, ওচৰত ক্ষমাপ্ৰাৰ্থী। হৃদৰোগ বিশেষজ্ঞ ডক্টৰ শ্ৰীষা শংকৰ মায়া আৰু ডক্টৰ কপিল কুমাৱাটৰ অধীনত ইতিমধ্যে কালিৰ পৰা তেখেতৰ সকলোখিনি ডায়েগনচিছ সম্পন্ন হৈছে। আজিও এটা টেষ্ট আছিল, সেইটোও সম্পন্ন হৈছে। এতিয়ালৈকে আমাক যি জানিবলৈ দিয়া অনুসৰি তেখেতক কাইলৈ পুৰা অস্ত্ৰোপচাৰ সম্পন্ন কৰা হ'ব। অসমবাসীৰ যি মৰম আৰু আশীৰ্বাদ, তাৰ বাবে অখিল গগৈ ডাঙৰীয়াই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে।